এই দলদলবিলাক বন্ধ কৰিব লাগে কিয় কিয় মানে ঘৰখনক ঘৰ কৰি ৰাখিবৰ কাৰণে কোনখন ঘৰ যিখন ঘৰত গৈ এতিয়া তুমি খুবা যিখন ঘৰতে চুৰ কৰি নিয়া মেগি খাবা আইছকন হয় জানো অ কিন্তু মইটো কাকো কোৱা নাছিল এখেতে কেনেকৈ জানে তুমি কি চাকৰি কৰা এক্সাইজ মই তোমাক কাপোৰ চাইজটো সোধা নাই চাকৰি কি কৰা সেইটো সুধিছো মদটো যে ধৰে বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।